ৰঞ্জিনা বৰাৰ এটি কবিতা জীৱনৰ শেষ সন্ধান। বিশাল ব্ৰহ্মপুত্ৰ বাণী উটুৱাই লৈ গ'ল মোৰ সুখৰ প্ৰজাতি, কাঢ়ি লৈ গ'ল মোৰ বুকুৰ সপোন। নদীৰ প্ৰবল সোঁতত হেৰাল মোৰ সোণালী সপোন। এতিয়া নদীৰ কাষত শুকান ঘাঁহনিৰ দলিচাখনিত নলসাগৰী কহুৱা বিৰিণা বাও আৰু পাতবিহীন গছবোৰৰ তলত কিমান আৰু থিয় হৈ থাকিম। নিসংগ জীৱনে মোৰ এতিয়া উচুপি কান্দিছে, চকুৰ পানীয়ে মোৰ দুচকু ভৰিছে। দুখৰ টোপোলাটি বুকুত বান্ধি ৰৈ আছো মাথো শুকান বালিচৰত। ক'ত ৰম, ক'ত যাম, ক'ত গ'লে পাম মই জীৱনৰ শেষ সন্ধান।